মোদী চৰকাৰে উপহাৰ দিব বিচাৰিছে যিসকলক দিব বিচাৰিছে তেওঁলোকে কিন্তু কৈছে আমাক সেয়া নালাগে আৰু তাৰ পৰিণতিত সৃষ্টি এই পৰিৱেশৰ মোদী চৰকাৰ আৰু সমৰ্থকৰ মতে দেশৰ খেতিয়কসকললৈ ঐতিহাসিক উপহাৰস্বৰূপ তিনিখন কৃষি বিধেয়ক দেওবাৰে আইনত পৰিণত হ'ল কৃষকৰ বিদ্ৰোহ চলি আছিল চলি আছে তিনিখন আইনৰ এখনে কয় কৃষি উৎপাদিত সামগ্ৰী বজাৰৰ বাহিৰেও দেশৰ যিকোনো ঠাইতে ক্ৰয় বিক্ৰয় কৰিব পাৰিব এখনে ঠিকাভিত্তিক খেতিৰ ব্যৱস্থা কৰিছে আৰু আনখনে এখন আইন সংশোধন কৰি দাইল আলু পিঁয়াজৰ দৰে অত্যাৱশ্যকীয় সামগ্ৰী কিছুমানৰ উৎপাদন যোগান আৰু বিতৰণত চৰকাৰী নিয়ন্ত্ৰণ নোহোৱা কৰিছে সাধাৰণ দৃষ্টিত এনে লাগে কৃষকৰ বাবে ভালেই হৈছে স্বাধীনতা বাঢ়িছে বিকল্পও বাঢ়িছে নহয়নে তেওঁলোকে য'তেই দাম অধিক পায় তাতেই বিক্ৰী কৰিব পাৰিব বজাৰত অধিক হ'লে বজাৰত অথবা বাহিৰত অধিক হ'লে বাহিৰত ইপিনে দেশখনৰ মাননীয় প্ৰধানমন্ত্ৰীয়েও টুইট কৰি কৈছে আগতেও কৈছোঁ এতিয়া আকৌ কৈছোঁ এম এছ পি অৰ্থাৎ ন্যূনতম সমৰ্থন মূল্যৰ ব্যৱস্থা থাকিব চৰকাৰীভাৱে ক্ৰয় কৰাৰ ব্যৱস্থাও বাহাল থাকিব তেন্তে কিয় দেশখনৰ কৃষকসকলে প্ৰত্যাখ্যান কৰিছে চৰকাৰৰ এই তথাকথিত ঐতিহাসিক উপহাৰ চাওক আমাৰ প্ৰতিবেদন ইন্দিৰা গান্ধী ইনষ্টিটিউট অৱ ডেভেলপমেণ্ট ৰিচাৰ্চৰ কৃষি অৰ্থনীতিবিদ সুধা নাৰায়ণৰ মতে চৰকাৰী বজাৰ ব্যৱস্থা বাহাল থাকিব বুলি দিয়া চৰকাৰৰ আশ্বাস অৰ্থহীন তেওঁ কয় বজাৰত যদি টেক্স দিব লাগে আৰু বাহিৰত নালাগে তেন্তে কি হ'ব নিশ্চিতকৈ সকলোৱে বাহিৰত বেপাৰ কৰিবলৈ পচন্দ কৰিব মধ্যভোগী আৰু বেপাৰীয়ে টেক্স দিব লগা বজাৰৰ ঠাইত তেওঁলোকৰ দোকান বাহিৰত লগাব য'ত টেক্স দিব নালাগে বেপাৰ বাহিৰত হোৱাৰ লগে লগে বজাৰবোৰ লাহে লাহে নিজে নিজেই ধ্বংস হৈ নাযাবনে স্বৰাজ পাৰ্টীৰ নেতা যোগেন্দ্ৰ যাদৱৰ মতে কৃষকক লৈ প্ৰশসন চলিছে কোৱা হৈছে তেওঁলোকক ঐতিহাসিক উপহাৰ দিয়া হৈছে কৃষকে হাতযোৰ কৰি কৈছে আমাক সেই উপহাৰ নিদিব যি উপহাৰ আমি কেতিয়াও বিচৰা নাই যি বিচাৰিছোঁ সেইটোহে দিয়ক কৃষকৰ দাবী এইটোৱেই যে এখন এম এছ পিৰ আইন হওক যি এম এছ পিৰ তলৰ মূল্যত বেপাৰী আৰু মধ্যভোগীয়ে বজাৰ অথবা বাহিৰ ক'তো কৃষকৰ ফচল ক্ৰয় কৰিব নোৱাৰিব তেওঁৰ সৈতে সহমত পোষণ কৰি ভাৰতীয় কিষাণ ইউনিয়নৰ হাৰিয়ানাৰ অধ্যক্ষ তথা এই কৃষক বিদ্ৰোহৰ অন্যতম নেতা গুৰুনাম সিং চাদনীয়ে কয় যে যদিহে তেওঁলোকে এম এছ পি নাইকিয়া কৰা নাই তেনেহ'লে আমাৰ এটা সৰু দাবী মানি এম এছ পি নিশ্চিতকৰণ আইন প্ৰণয়ন কৰক আইনত মাত্ৰ ইমানেই লিখা থাকক যে এম এছ পিৰ কম মূল্যত ফচল কিনাটো অপৰাধ হিচাপে গণ্য কৰা হ'ব আমি পিছৰ দিনাৰ পৰাই এই আন্দোলন প্ৰত্যাহাৰ কৰিম চৰকাৰৰ এক ডেছ এক বজাৰৰ ধাৰণাক নস্যাত কৰি কয় যে নতুন আইনে এক ডেছ দুই বজাৰৰহে সৃষ্টি কৰিব আৰু অৱশেষত বাহিৰৰ বজাৰে হত্যা কৰিব চৰকাৰী বজাৰক আৰু তাৰপিছত নিয়ন্ত্ৰণহীন বাহিৰৰ বজাৰত চলিব কৃষকৰ ওপৰত বেপাৰীৰ মনোবলি যোগেন্দ্ৰ যাদৱে আকৌ কয় যে নতুন আইনে স্বাধীনতা কৃষকক নিদিয়ে দিব মধ্যভোগী আৰু বেপাৰীকহে কৃষকৰ ফচল বিক্ৰী কৰাৰ স্বাধীনতাত বাধা দিয়া কোনো আইনেই আগতেও নাছিল বুলি কৈ তেওঁ কয় যে বাধা আছিল মধ্যভোগী আৰু বেপাৰীয়ে ক্ৰয় কৰাৰ ক্ষেত্ৰতহে সেই বাধা এতিয়া আঁতৰিব কৰবিহীন চৰকাৰী নিয়ন্ত্ৰণবিহীন বাহিৰা বজাৰে চৰকাৰী বজাৰক হত্যা কৰি দেশৰ অৰ্থনীতিকো আঘাত কৰিব বুলি বহুতে কয় কাৰণ সেই কৰৰ টকাই বহু উন্নয়নমূলক কামত অৱদান আগবঢ়ায় তেওঁলোকৰ মতে চৰকাৰে কোৱাৰ দৰে কৃষকৰ বিকল্প নাবাঢ়ে কমিবহে সুৰক্ষিত চৰকাৰী বজাৰখন কৃষকৰ হাতৰ পৰা হেৰাই যাব তেওঁলোকৰ মতে প্ৰচলিত ব্যৱস্থাৰ আশোৱাহবোৰ দূৰ কৰাটোৱেই সৰ্বোৎকৃষ্ট বিকল্প মধ্যভোগীৰ শোষণ নিয়ন্ত্ৰণ কৰিবলৈ এ পি এম চি আইনত সংশোধন বজাৰবোৰৰ উন্নয়ন চৰকাৰী ক্ৰয় ব্যৱস্থাৰ বিকেন্দ্ৰিকৰণ এখন এম এছ পি গাৰাণ্টি আইন প্ৰণয়ন আদি তেনে কৰাৰ ফলপ্ৰসূ উপায় তেওঁলোকৰ মতে মধ্যভোগী আদানী আম্বানীৰ বাহিৰৰ বজাৰত থাকিব মাথো তেওঁলোক হ'ব ইংৰাজী কোৱা ছুপাৰ মধ্যভোগী মুঠৰ ওপৰত বিদ্ৰোহী কৃষকৰ যেন এটাই কথা পানী পৰিছে ঘৰৰ ছালখন মেৰামতি কৰি দিয়ক ছালখন আঁতৰাই আমাক তিটিভুৰি মৰিবলৈ এৰি নিদিব চাই থাকিব দ্য ক্ৰছ কাৰণ আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব